হাই ফ্ৰেণ্ড, কি খবৰ আপোনালোকৰ? মই বৃত্তি আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটি বিদ্যালয়। আৰু আজি আপোনালোকক দেখুৱাব লৈছোঁ আমাৰ সৰু পাচলিৰ বাগিচাখন। আৰু আশা কৰোঁ আপোনালোকে চাই ভালেই পাব আৰু শেষত জনাবলৈ নাপাহৰিব কেনেকুৱা পালে। আৰু যোনে যোনে চাই আছে প্লিজ লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু নতুন ভিডিঅ' পাবলৈ আহক। ভিডিঅ'টো আৰম্ভ কৰোঁ। মই দেখাই আছোঁ আপোনালোকে, এইটো ফুলকবি হয়। বহুত আছে দেখাই আছো আৰু কবি আছে, এইটো চব কবি। আপোনালোকে খাই যদি আহি যাব, কবি, ফুলকবি, বান্ধাকবি, বান্ধাকবি কওঁ। ওলকবি দেখিছে, চাওক এইফালেও আছে, এইটো আছে, উৰহি আছে, কল হৈ আছে। পদিনা হয়, পদিনাও হৈছে, আনফালে হৈছে বিলাহী, টমেটো, দেখিছে
লাগিছে, তোমালোকক দেখুৱালো। এইখনে সৰু পাচলিৰ বাগিচা, ৰঙালাও হোৱা নাই, হ'ব আৰু। দেখুৱালোঁ কেনেকুৱা পালে আপোনালোকে চাই, আৰু জনাবলৈ নাপাহৰিব, যোনে যোনে চাই আছে প্লিজ লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু নতুন ভিডিঅ' পাবলৈ।